সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে পাঠাৰ মাংসৰ এটি ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে গোটা ইলাচি, লং, ডালচেনি, গোটা জিৰা, পেষ্ট কৰি লোৱা পিঁয়াজ, খুন্দি লোৱা আদা নহৰুৰ পেষ্ট, বিলাহীৰ পেষ্ট, বিলাহীখিনি পেষ্ট বনাওঁতে তাত কেঁচা জলকীয়া দুটা দিয়া হৈছিল। তাৰপিছত লৰাই বিলাহীৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজিব লাগিব। তাৰপিছত জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আটাইখিনি আধা চামুচকৈ দি দিব আৰু তাৰপিছত লৰাই 2 মিনিটমান সময় ভজাৰ পিছত ধুই পখালি লোৱা পাঠাৰ মাংসখিনি দি দিব লাগিব। একেলগতে কাটি লোৱা পিঁয়াজ এটাও দি দিব। তাৰপিছত লৰাই 10 মিনিটমান সময় ভাজিব লাগিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধিখিনি দিয়াৰ পিছতো লৰাই ভাজি থাকিব। ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে। গেছৰ জুই কমত ৰাখিব। এয়া 10 মিনিট পিছত মাংসখন দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ হ'ব। ঠিক এইখিনি সময়তে কাটি লোৱা আলুখিনি দি দিব লাগিব আৰু আলুখিনি দিয়াৰ পিছতো লৰাই কিছু সময় ভাজিব লাগিব। পুনৰ ঢাকনিখন লগাই দিব 10 মিনিটৰ কাৰণে। তাৰপিছত ঢাকনিখন গুচাই পুনৰ মাংসখিনি ভাজি থাকিব। এতিয়া গৰম পানী দি দিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দিব 15 মিনিটৰ কাৰণে। এয়া 15 মিনিট পিছত মাংসখন প্ৰায় এনেকুৱা ধৰণৰ হ'ব। এতিয়া তাত গৰম মছলা গুড়ি আৰু মিট মছলা দি গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে পৰিৱেশন কৰিব আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ধন্যবাদ।